everyone, apnalok sokoluke mor channel le punorbar swagatam janaisu aru aji moi tu vlog loi aha nai ketaman kotha apnalok logot share korbole ahisu jehetu bohute request kori asile moi bhabilu mor ei video tu dara apnalok bohutore hoyto labh hobo bohut upokrito hobo hehe video tu agbohalu sai thakibo he holoi aru jodi apuni mor video bilak pun prothom bar karone sai ase tetia hole mor channel tu subscribe koribo aru comment kori janabo na pahoribo je apnalokor aji video tu kene kwa lagile কথাটো হল যে সি সেকশন কৰিবৰ কাৰণে কিমান বাজেট প্ৰয়োজন হ'ব কাৰণ বহুতে ভাবি থাকে সি সেকশন কৰিবৰ কাৰণে বহুত হাজাৰ হাজাৰ টকা খৰচ হয় নেকি বুলি পেলে কিন্তু যদি আপুনি ভাবিছে যে প্ৰথমৰ পৰাই সি সেকে কৰিম বুলি পেলে তেতিয়া হলে মই কুৱাৰ অনুসৰি কেইটামান টকা মাত্ৰ যোগাৰ কৰি থওক আৰু যদি ভাবিছে আপোনালোকে সি সেকশন কৰিব নকৰো বুলি বলে তেতিয়া হলে হাতত জিমান আছে হিমানখিনি আপোনালোকে ৰখাই থওক আৰু প্ৰাইভেট আৰু গভৰ্ণমেণ্ট দুটাতে আসলে সি চেক কৰিব পৰা যায় যদি আপোনালোকে গভৰ্ণমেণ্ট হস্পিটেলত কৰিম বুলি ভাবিছে তেতিয়া হলে খুব বেছি 10,000 ৰ ভিতৰত আপোনাক সম্পূৰ্ণ কামখিনি কৰি হ'ব যদি নার্সিং কৰিম বুলি ভাবিছে তেতিয়া হলে আপোনালোকেতো প্ৰথমৰ পৰাই নার্সিং ৰ ট্ৰিটমেণ্ট কৰি থাকিব লাগিব মই যেহেতু প্ৰথমৰ পৰাই নার্সিং ট্ৰিটমেণ্ট কৰিছিলোঁ আৰু সেইবাবে প্ৰথম মই ডক্টৰক দেখাওঁ ডক্টৰ ফিজ বিলাক এক্সট্ৰা এক্সট্ৰা হয় আসলতে প্ৰত্যেকজনে ডক্টৰ ফিজ এক্সট্ৰা হয় মই মেডিচিনৰ কথা নকওঁ কাৰণ সকলোৰে মেডিচিন বিলাক বেলেগ বেলেগ হ'ব পাৰে হয়তো মোৰ ক্ষেত্ৰত যিখিনি মেডিচিন প্ৰয়োজন হৈছিলে বেলেগজনৰ ক্ষেত্ৰত সেইখিনি মেডিচিন প্ৰয়োজন নহ'বও পাৰে আৰু মেডিচিনৰ এমাউণ্ট বিলাক আসলতে বেলেগ বেলেগ হয় সেইটো পাৰ্টলৈ মই নাযাওঁ ডক্টৰ ফিজৰ কথালৈ মই নাযাওঁ আল্ট্ৰাচাউণ্ড তিনিটা কৰিব লাগে আৰু কিছুমান দুটা কৰি পেলাইও থৈ দিয়ে প্ৰথম যিটো তিনি মাহত কৰিব লাগে সেইটো এটা তাৰপাছতে সাত মাহত বোধ হয় পাঁচ মাহত দিয়ে এনমেলি স্কেন তাৰপাছতে দিয়ে ন মাহত যোনটো লাষ্ট আল্ট্ৰাচাউণ্ড আল্ট্ৰাচাউণ্ডত খুব বেছি খৰচ হয় এটা এটা আল্ট্ৰাচাউণ্ডত 1,000 মানে 850 ক'ৰবাত 900 ক'ৰবাত 1,000 ক'ৰবাত 750 ইমানৰ ভিতৰতে হয় কাৰণ সকলোবিলাক লেবতে আচলতে এমাউণ্টবিলাক বেলেগ বেলেগ হয় খৰচবোৰ বেলেগ বেলেগ পৰে তিনিটা আল্ট্ৰাচাউণ্ডত খুব বেছি 3,000 টকা আপোনালোকৰ প্ৰয়োজন হ'ব তাৰপাছতে এনমেলি স্কেনতো এমাউণ্টটো বেলেগ মই কিন্তু এনমেলি স্কেন কৰা নাছিলোঁ কৰিব দিছিলে কিন্তু পাঁচ মাহত কৰিব দিছিলে মই ছমাহত গ'লোঁ কাৰণে কৰিবৰ কাৰণে সেইটো কৰিব নোৱাৰিলোঁ সেইকাৰণে সেই বিষয়ে মই একেবাৰে নাজানো কিমান খৰচ হ'ব তাৰপাছতে কিছুমান টেষ্ট কৰিব দিয়ে এইচ আই ভি ইউৰিন হিমগ্ল'বিন তাৰপাছতে চুগাৰ এনেকুৱা কিছুমান টেষ্ট কৰিবলৈ দিয়ে আৰু সেইখিনিত খৰচ পৰে 3,000 টকাৰ ভিতৰত হৈ যাব সেইখিনি খৰচ আৰু হয়তো বেলেগক যদি তাতকৈ বেছি কিছুমান টেষ্ট কৰিব লগা হয় ই চি জি আছে আৰু এনেকুৱা কিছুমান বহুত টেষ্ট কৰিবলৈ থাকে সেইটো ক্ষেত্ৰত এমাউণ্টটো বেলেগ কিন্তু মোৰ 3,000 ভিতৰত সেইকেইটা টেষ্ট হৈ গৈছে আৰু ব্লাড ৰিপৰ্টো চাই ব্লাড গ্ৰুপ সেইখিনি কৰোঁতে মোৰ 3,000 ভিতৰত হৈ গৈছে তাৰপাছতে একদম লাষ্ট পৰ্যায়ত মোৰ ক্ষেত্ৰত লাষ্ট নাৰ্ছিং হোমত 42,000 চামথিং আছিলে হয়তো বেলেগৰ ক্ষেত্ৰতো হয়তো বেলেগৰ ক্ষেত্ৰত তাতকৈ কমো হ'ব পাৰে বা বেছি হ'ব পাৰে আৰু সেইখিনিতো আচলতে নাৰ্ছিঙৰ ষ্ট্ৰে কৰাৰ ওপৰত নিৰ্ভৰ কৰে তাৰপাছতে তাৰ ট্ৰিটমেণ্টৰ ওপৰত নিৰ্ভৰ কৰে মেডিচিনৰ ওপৰত নিৰ্ভৰ কৰে এই সকলোখিনিৰ ওপৰত নিৰ্ভৰ কৰি পেলাইহে আচলতে চি চেকৰ কিমান টকা খৰচ হৈছে একে শেষত ক'ব পৰা যায় কিন্তু তাৰ আগত ক'ব নোৱাৰি কাৰণ মেডিচিনবিলাক কেতিয়া কি প্ৰয়োজন হয় গম পোৱা নাযায় কিন্তু মোৰ ক্ষেত্ৰত সিমানটোৱে আছিলে আৰু গোটেই কমপ্লিট জাৰ্ণিটোত মোৰ 50,000 খৰচ হৈছিলে চাগে সিমানেই আৰু আপোনালোকৰ যদি একো প্ৰব্লেম নাই সিমানটোমান এটা এমাউণ্ট হাতত ৰখাই থওক তাৰপাছতে আপোনালোকে ইজিলি এখন নাৰ্ছিং হোমত আপোনালোকে চি চেক কৰিব পৰা যাব সিমানেই আৰু মোৰ অভিজ্ঞতা ইমানেই আছিলে একদম ঠাৰতে কৈ থ'লোঁ কাৰণ সকলোৱে বিচাৰি আছিলে যিহেতু বহুতে সুধি আছিলে কিমান খৰচ হ'ব আৰু যিসকল বৰ্তমান সেইটো পৰ্যায়ত আছে সেইসকলৰ কাৰণে সুবিধা হ'ব সেয়েহে আজি মোৰ এই সৰু ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ যদি ভাল পালে শ্বেয়াৰ কৰিব নাপাহৰিব যাতে আপোনাৰ লগতে আৰু 10 জনৰ উপকৃত হয় সিমানেই তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই